প্ৰসংগ ৰাজ্যিক সংখ্যালঘু আয়োগৰ অধ্যক্ষ পদ অধ্যক্ষ পদত অধিষ্ঠিত হৈ আছে কংগ্ৰেছৰ নেতা প্ৰাক্তন বিজেপি বিধায়ক আমিনুল হক লস্কৰ। বিজেপিত থাকোঁতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই 2022 চনত সংখ্যালঘু আয়োগৰ অধ্যক্ষৰ দায়িত্ব দিছিল আমিনুল হক লস্কৰক। এতিয়া বিজেপি ত্যাগ কৰি কংগ্ৰেছত যোগ দিছে যদিও আমিনুল হক লস্কৰে এৰা নাই অধ্যক্ষৰ পদ। তাকে লৈ বিজেপি কংগ্ৰেছৰ দুই নেতাৰ মাজত বাকযুদ্ধ। ভাষিক সংখ্যালঘু উন্নয়ন বোৰ্ডৰ অধ্যক্ষ তথা বিজেপিৰ প্ৰাক্তন বিধায়ক শিলাদিত্য দেৱে সমালোচনা কৰে আমিনুল হক লস্কৰক। আত্মসন্মান আছে যদি আমিনুলে সংখ্যালঘু আয়োগৰ অধ্যক্ষ পদ ত্যাগ কৰক বুলি মন্তব্য শিলাদিত্য দেৱৰ। আমিনুল হক লস্কৰ ডাঙৰীয়া তেওঁ আমাৰ প্ৰথম মাইনৰিটি মানুহ আছিলে, মুছলমান মানুহ আছিলে যে বিজেপিত জয়লাভ কৰিছিল। মুছলমান ভোট পাই জয়লাভ কৰা নাছিলে, হিন্দু ভোট পায়ে জয়লাভ কৰিছিলে আৰু তেখেত মানে ডিপুটি স্পীকাৰ লৈ পাইছিল। কিন্তু তেওঁ সেই মৰ্যাদাটো ৰাখিব নোৱাৰিলে বা তেওঁ হয়তো গম পাইছে যে মুছলিম মানুহ হয়তো তেখেতক ভোট নিদিব বুলি, এইকাৰণে হয়তো তেওঁ কংগ্ৰেছত যোগদান কৰিলে। যে তেখেতৰ যিটো পদবী চেয়াৰপাৰ্চন, তেওঁ বিজেপিৰ লিডাৰ হিচাপে আছিলে আৰু এজন প্ৰাক্তন বিধায়ক হিচাপে আছিলে, তেওঁ সেইটো ৰিজাইন কৰি দিব লাগে। বৰাক উপত্যকাৰ সোনাই সমষ্টিৰ পূৰ্বৰ জনপ্ৰতিনিধি আমিনুল হক লস্কৰে উভতি ধৰে শিলাদিত্য দেৱ। হাতৰ ছবিত জয় হৈ বিজেপিক সমৰ্থন দিয়া কমলাক্ষ সিদ্দেকে প্ৰথমে এৰক বিধায়কৰ পদ, তাৰ পিছত মই অধ্যক্ষ পদ ত্যাগ কৰিম বুলি শিলাদিত্যক প্ৰত্যাহ্বান আমিনুল হক লস্কৰৰ। মই বিজেপিৰ তাকতে এইটো পাইছোঁ, কিন্তু বিজেপিৰ নেতাসকলে এতিয়া কৈ আছে যে আপুনি যেতিয়া বিজেপিৰ পৰা কংগ্ৰেছত গৈছে এই পদটো স্বেচ্ছাই ছাড়ি দিব লাগে, আৰু আমিও স্বেচ্ছাই ছাড়াৰ কাৰণে প্ৰস্তুত আছিলোঁ। কিন্তু যেতিয়া মোক কোৱা হ'ল যে আপুনি বিজেপিৰ পৰা কংগ্ৰেছত গৈছে এইটো ছাড়িব লাগে, তেতিয়া আমি ভাবিলোঁ যে কংগ্ৰেছৰ দুইজন বিধায়ক কংগ্ৰেছৰ হাত প্ৰতীকচিহ্নত ভোট পাই বিধায়ক হৈ যদি বিধায়ক পদটো নাচাৰি যদি বিজেপিত যাব পাৰে, তে মই এই পোষ্টটো লৈ বিজেপি কংগ্ৰেছৰ টকাটোক ইমান অপৰাধ নহ'ব, ইয়াৰ কাৰণে মই এই পোষ্টটো ছাড়া নাই। উল্লেখযোগ্য যে বিজেপিত থকা সময়তে মুখ্যমন্ত্ৰীয়ে তিনিবছৰীয়া কাৰ্যকালৰ বাবে আমিনুল হক লস্কৰক ৰাজ্যিক সংখ্যালঘু আয়োগৰ অধ্যক্ষ পদত অধিষ্ঠিত কৰিছিল। সেয়ে দল এৰিছে যদিও কাৰ্যকাল উকলি নোযোৱালৈ আমিনুল হকে খামুচি আছে ৰাজ্যিক মন্ত্ৰীৰ মৰ্যাদাৰ উক্ত পদটো। বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।